সকলোকে সমগ্র শিক্ষা ধেমাজি ফেসবুক পেজ আর ইউটিউব চ্যানেললে স্বাগতম জানাইছো। আজি মই তোমালোকৰ বাবে ষষ্ঠ শ্রেণীর বিষয় গণিত অধ্যায় পাঁচ অখণ্ড সংখ্যার বিষয়ে এটি ভিডিও প্রস্তুত কৰিছো। আশা করো তোমালোকে সকলোৱে এই ভিডিওটো শেষলৈকে চাবা। পূর্বতী ক্লাসত মই তোমালোকক অখণ্ড সংখ্যার কিছু অংশ বুজালো, আজি মই পরবর্তী অংশখিনি বুজাবলৈ চেষ্টা করিম। আশা করো তোমালোকে সকলোৱে এই ভিডিওটো মন দি চাবা। আহাচোন আমি এতিয়া পাঠটি আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে পৃষ্ঠা নং 104 উলিয়াই লোৱাচোন। ইয়াত প্ৰশ্নটো কি দিয়া আছে চোৱাচোন। শুদ্ধ উত্তৰটোত চিন দিয়া। -5 আৰু 5ৰ যোগফল হ'ব, ইয়াত চাৰিটা অপশ্যন দিয়া আছে, 10, -10, 0 আৰু 5। ইয়াৰ ভিতৰত যিকোনো এটা উত্তৰ হ'ব। এতিয়া আমি ইয়াত প্ৰশ্নটো কি দিয়া আছে, -5 আৰু 5ৰ যেতিয়া আমি যোগফল কৰিম তেতিয়াহ'লে উত্তৰটো কি হ'ব। এতিয়া ইয়াৰ উত্তৰটো উলিয়াবলৈ আমি কিছু কথা জানি ল'ব লাগিব। আহাচোন কি কথা আমি জানি লওঁ। তোমালোকে জানি ল'ব লাগিব যে যিকোনো সংখ্যাৰ আগত যেতিয়া বিয়োগ চিন থাকিব, যিকোনো দুটা সংখ্যাৰ আগত যেতিয়া বিয়োগ চিন থাকিব, সেই দুটা সংখ্যাক যোগ কৰিলে আমি প্লাছ পাম। ঠিক আছে, আকৌ এইটো মনত ৰাখিব লাগিব যে প্লাছ মাইনাছ কৰিলে আমি মাইনাছ পাম, মাইনাছ প্লাছ কৰিলে আমি মাইনাছ পাম, আৰু প্লাছ প্লাছ কৰিলে আমি প্লাছেই পাম। ঠিক আছে, যিকোনো সংখ্যাৰ আগত যেতিয়া বিয়োগ চিন দুটা থাকিব তেতিয়া সেই দুটা সংখ্যাক আমি যোগ কৰিব লাগিব। যদি এটা সংখ্যাৰ আগত যোগ চিন থাকে আৰু এটা সংখ্যাৰ আগত বিয়োগ চিন, তেনেহ'লে আমি সেইটো কি কৰিব লাগিব, ইটো সিটোৰ পৰা বিয়োগ কৰি দিব লাগিব, বিয়োগ। আকৌ এটা সংখ্যাৰ আগত যদি বিয়োগ থাকে আৰু আনটো সংখ্যাৰ আগত যদি যোগ থাকে তেনেহ'লে সেই সংখ্যাটোৰ পৰা আনটো সংখ্যাক বিয়োগ কৰিব লাগিব। আকৌ দুটা সংখ্যা যদি যোগ চিনতে থাকে তেনেহ'লে সংখ্যাটো আমি যোগ কৰিব লাগিব। ঠিক আছে, এতিয়া চোৱা ইয়াত -5 আৰু 5 যোগ কৰিব দিছে, হয়নে? তেনেহ'লে -5 + 5 এনেকৈ লিখিব লাগিব আমি, হয়নে? এতিয়া আমি জানো যে মাইনাছ আৰু প্লাছ থাকিলে আমি কি কৰিব লাগিব, বিয়োগ কৰিব লাগিব, মানে এটাক আনটোৰ লগত বিয়োগ কৰি দিব লাগিব। এতিয়া 5 যদি 5ক বিয়োগ কৰোঁ আমি কি পাম, 0 পাম, হয়নে? সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব কি জানানে, 0। ঠিক আছে, দ্বিতীয়টোত কি লিখা আছে চোৱা, -10 আৰু -3 যোগফল হ'ব। -10 আৰু -3 যোগফল, ইয়াত আমি কি ক'ব লাগিব, এতিয়া -10 এই দুটা সংখ্যা অখণ্ড সংখ্যা আৰু এটা আনটো অখণ্ড সংখ্যা। এতিয়া -10টো -10 ভাগে থাকিব, কিন্তু যোগ আৰু বিয়োগ হ'লে কি হয়, যোগ আৰু বিয়োগ হ'লে বিয়োগ হয়, হয়নে? সেইকাৰণে ইয়াত আমি কি বঢ়াব লাগিব, বিয়োগ চিন। এতিয়া আমি কি পালোঁ, দুটা বিয়োগ চিন পালোঁ, হয় নাই? এতিয়া দুটা বিয়োগ চিন হ'লে কি হয়, আমি কি কৰিব লাগিব, যোগ কৰিব লাগিব। তেনেহ'লে 10ক 3ৰ লগত যোগ কৰিলে কিমান পাম আমি, 13। আৰু যিহেতু ইয়াত দুটা সংখ্যাৰ আগত বিয়োগ চিন আছে সেইকাৰণে আমি ইয়াত বিয়োগ চিন বহুৱাব লাগিব। বুজি পালানে? এতিয়া ইয়াৰ উত্তৰটো কি হ'ব, এইটো -13। এতিয়া দ্বিতীয় নম্বৰ প্ৰশ্নটোলৈ আহা। সংখ্যাৰেখা ব্যৱহাৰ কৰি যোগফল নিৰ্ণয় কৰা। ইয়াত কেইটামান প্ৰশ্ন দিয়া হৈছে, ইয়াক এতিয়া আমি কি কৰিব লাগিব, সংখ্যাৰেখাত যোগফলটো নিৰ্ণয় কৰি দেখুৱাব লাগিব। ইয়াৰ কেইটামান মই কৰি দিম, তোমালোকে 2নম্বৰ, 5নম্বৰ আৰু 8নম্বৰটো গৃহকাৰ্য হিচাপে ল'বা। ঠিক আছে, 8+5, এতিয়া আমি কি কৰিব লাগিব, এই সংখ্যাৰেখাডাল আমি আঁকিব লাগিব। তোমালোকেতো জানাই সংখ্যাৰেখা আঁকিবলৈ, হয়নে? তাৰপিছত প্ৰথম কি দিয়া আছে, 8 দিয়া আছে, সেইকাৰণে আমি কি কৰিব লাগিব, এই 0ৰ পৰা 8লৈকে আৰম্ভ কৰিব লাগিব। এইটো 1 আহিলে এইটো 2, 3, 4, 5, 6, 7 আৰু 8, আমি ক'ত ৰখিলোঁহি, 8ত, এইডাল এনেকৈ চিনটো দিব লাগিব, 8ত ৰখিলোঁ। এতিয়া আকৌ কি কৰিছে, যোগ কৰিব লাগিব, কাৰ লগত, এটা ঋণাত্মক সংখ্যাৰ লগত, আন এটা ধনাত্মক সংখ্যা, আমি জানোৱেই, হয়নে? এতিয়া কাৰ লগত যোগ কৰিব কৈছে, ঋণাত্মক সংখ্যাৰ লগত, আৰু আমি জানোৱেই যে ঋণাত্মকখিনি সদায় কোনফালে থাকে, বাওঁফালে থাকে, সেইকাৰণে আমি কি কৰিব লাগিব, এতিয়া 5 একক আমি বাওঁফালে যাব লাগিব। 8ত ৰখিলোঁ নহয়, এতিয়া এই 8ৰ পৰা 5 একক যাব লাগিব,
এইটো এক দুই তিনি চাৰি পাঁচ পাঁচত ৰখিলোঁ, হয়নে? তাৰপিছত আমি এনেকৈ চিনটো দি মাইনাছ ফাইভ এনেকৈ লিখি দিব লাগিব ওপৰত। এতিয়া আমি ক'ত ৰখিলোঁ বাৰু? আমি ৰখিলোঁ এই তিনিত। সেইকাৰণে আঠ যোগ বিয়োগ পাঁচ যদি আমি কৰোঁ আমি উত্তৰটো পাম কিমান? তিনি। ঠিক আছে, এতিয়া তিনি নম্বৰটোত চোৱা, মাইনাছ এইট প্লাছ ফাইভ। এতিয়া এইডাল সংখ্যাৰেখা আমি আঁকি ল'লোঁ। এতিয়া আমি কি কৈছে, প্ৰথমত দিয়া আছে মাইনাছ এইট, সেইকাৰণে আমি মাইনাছ এইটলৈ যাব লাগিব। শূন্যৰ পৰা আমি বাওঁফালে যাব লাগিব, বাওঁফালে ঋণাত্মক সংখ্যাখিনি থাকে, হয়নে? এতিয়া শূন্যৰ পৰা আমি আঠলৈ আহিলোঁ, মাইনাছ এইটলৈ আহিলোঁ, হ'ল? এতিয়া যোগ কালত কৰিব লাগিব, প্লাছ ফাইভ। ফাইভ এটা কি? ধনাত্মক সংখ্যা। সেইকাৰণে আমি আকৌ কোনফালে যাব লাগিব? এতিয়া সোঁফালে যাব লাগিব, যিহেতু আমি জানো যে ধনাত্মক সংখ্যাখিনি সোঁফালে থাকে। কিন্তু আৰম্ভ কৰিব ক'ৰ পৰা লাগিব? এই মাইনাছ এইটৰ পৰাই লাগিব। কিয়? কাৰণ আমি মাইনাছ এইটত ৰখিছোঁহি, হয়নে? এতিয়া মাইনাছ এইটৰ পৰা যদি আমি পাঁচ একক আহিম, এক দুই তিনি চাৰি পাঁচ, আমি ক'ত ৰখিলোঁ বাৰু? আমি ৰখিলোঁ মাইনাছ থ্ৰীত, হয়নে? সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব কিমান? মাইনাছ এইট প্লাছ ফাইভ ইকুৱেল টু মাইনাছ থ্ৰী। চাৰি নম্বৰ প্ৰশ্নটোলৈ আহা, সাত যোগ মাইনাছ থ্ৰী। এতিয়া আমি কি কৰিব লাগিব? এতিয়া এডাল হৈছে এডাল সংখ্যাৰেখা, হয়নে? এতিয়া আমি শূন্যৰ পৰা সাতলৈ গ'লোঁ, সাত এটা ধনাত্মক সংখ্যা, আমিতো জানোৱেই, আমি সাতলৈ গ'লোঁ। এতিয়া যোগ কালত কৰিব দিছে এটা ঋণাত্মক সংখ্যাৰ লগত, মাইনাছ থ্ৰী। মাইনাছ থ্ৰী হ'লে আমি কি কৰিব লাগিব? আমি পিছুৱাই আহিব লাগিব, কাৰণ ঋণাত্মক সংখ্যা সদায় বাওঁফালে থাকে। এতিয়া সাতলৈ আমি গ'লোঁ, এতিয়া সাতৰ পৰা আকৌ তিনি একক পিছুৱাব লাগিব। তো পিছুৱাওঁতে কি হ'ব? এইফালে এক দুই তিনি, ক'ত ৰখিলোঁ আমি? চাৰিত, হয়নে? সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব চাৰি। এতিয়া আহা ছয় নম্বৰ প্ৰশ্নটোলৈ, মাইনাছ টু প্লাছ ফাইভ প্লাছ মাইনাছ থ্ৰী। এতিয়া মাইনাছ টু প্লাছ ফাইভ আৰু প্লাছ, ইয়াত কি আছে? মাইনাছ থ্ৰী। মাইনাছ থ্ৰী এটা ঋণাত্মক সংখ্যা, মাইনাছ টু এটা ঋণাত্মক সংখ্যা, আৰু ফাইভ এটা ধনাত্মক সংখ্যা। এতিয়া সংখ্যা ৰেখাডালত আমি কেনেকৈ কৰিব লাগিব চোৱা। প্ৰথম আমি মাইনাছ টুটোলৈ আহিলোঁ, এডাল সংখ্যাৰেখা। এতিয়া শূন্যৰ পৰা আমি মাইনাছ টুলৈ আহিলোঁ, হ'ল? মাইনাছ টুলৈ আহি পিনে আমি ক'ত ৰখিলোঁ? ইয়াত ৰখিলোঁ। তাৰপিছত কি দিয়া আছে? প্লাছ ফাইভ। তেনেহ'লে আমি আকৌ এতিয়া পাঁচটো আগুৱাই যাব লাগিব, এইফালৰ পৰা ধনাত্মক সংখ্যাফালে যাব লাগিব, যিহেতু প্লাছ ফাইভ এটা ধনাত্মক সংখ্যা। এতিয়া ইয়াত এক আহিলে, ইয়াত দুই তিনি চাৰি পাঁচ, আমি ক'ত ৰখিলোঁহি? তিনিত, হয়নে? তো তিনিত ৰখিলোঁ। এতিয়া পাঁচৰ লগত আকৌ যোগ কিমান কৰিছে? মাইনাছ থ্ৰী। মাইনাছ থ্ৰী এটা ঋণাত্মক সংখ্যা, আমি আকৌ ইয়াৰ পৰা পিছুৱাব লাগিব, এক দুই তিনি, হয়নে? এতিয়া পিছুৱালোঁ, পিছুৱাত ক'ত ৰখিলে বাৰু? লাষ্টত শেষত গৈ ক'ত ৰখিলে? শূন্যত ৰখিলেগৈ, সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব শূন্য। এতিয়া সাত নম্বৰটোলৈ আহা, প্ৰথমে ইয়াত কি লিখা আছে? মাইনাছ থ্ৰী প্লাছ মাইনাছ ফ'ৰ প্লাছ মাইনাছ টু। এতিয়া তিনিওটাই ঋণাত্মক সংখ্যা, হয়নে? কিন্তু আমি কি কৰিব লাগিব? যোগ কৰিব লাগিব। এতিয়া এই সংখ্যাৰেখাডাল আমি আঁকি ল'লোঁ, আঁকি লোৱাৰ পিছত প্ৰথম আছে মাইনাছ থ্ৰী, সেইকাৰণে শূন্যৰ পৰা মাইনাছ থ্ৰীলৈ গ'লোঁ, হ'ল? তাৰপিছত আকৌ কিমান আছে? মাইনাছ ফ'ৰ, আকৌ এই তিনিৰ পৰা মাইনাছ ফ'ৰলৈ যাব লাগিব। চাৰি হ'বলৈ কিমান হ'ব? এক দুই তিনি চাৰি, ক'ত ৰখিলোঁগৈ? মাইনাছ ছেভেনত, হয়নে? তাৰপিছত আকৌ কিমান বাঢ়িব লাগিব? মাইনাছ টু, ছেভেনৰ পৰা আকৌ দুই বাঢ়িব লাগিব। তেতিয়া কি হ'ল? এইটো এক আহিলে, এইটো দুই, আমি ক'ত ৰখিলোঁগৈ? মাইনাছ নাইন। সেইকাৰণে উত্তৰটো হ'ব মাইনাছ নাইন। ঠিক আছে, তিনি নম্বৰটো চোৱা, তিনি নম্বৰটোত যোগ কৰিব কৈছে, মাইনাছ থ্ৰী প্লাছ জিৰ'। আমি জানো যে শূন্য এটাক যেতিয়া যিকোনো অখণ্ড সংখ্যাৰ লগত আমি যোগ কৰিম, আমি সেই অখণ্ড সংখ্যাটোৱে পাম, হয়নে? এইটো তোমালোকক মই পঢ়াই আহিছিলোঁ। এতিয়া মাইনাছ তিনিৰ লগত যদি জিৰ' এটা যোগ কৰোঁ বা শূন্য এটা যোগ কৰোঁ, আমি উত্তৰটো কিমান পাম? মাইনাছ তিনিয়ে পাম, হয়নে? ইয়াত আকৌ তিনি যোগ শূন্য কিমান হ'ব? তিনি। ঠিক সেইদৰে শূন্যৰ লগত সাত এটা যোগ কৰিলে কিমান হ'ব? সাত। আকৌ শূন্যৰ লগত যদি মাইনাছ নাইন যোগ কৰোঁ, জিৰ'ৰ লগত যদি মাইনাছ নাইন যোগ কৰোঁ, কিমান পাম? মাইনাছ নাইন। ঠিক আছে, এতিয়া চাৰি নম্বৰটোলৈ আহা, যোগফল নিৰ্ণয় কৰা। ইয়াত আকৌ আমি যোগফল নিৰ্ণয় কৰিব দিছে আমাক।
ইয়াত প্ৰশ্ন কেইটামান দি দিয়া হৈছে, হয়নে? ইয়াৰ কেইটামান তোমালোকে গৃহ কাৰ্য হিচাপে ল'বা, এই 4 নম্বৰটো, 6 নম্বৰটো আৰু 7 নম্বৰটো, আৰু বাকীকেইটা মই তোমালোকক কৰাই দিম। 4 নম্বৰত চোৱা, 308 আৰু 470, কিন্তু তাৰ আগত কি আছে, মাইনাছ, মানে এইটো এটা ধনাত্মক সংখ্যা, এইটো এটা ঋণাত্মক সংখ্যা, হয়নে? এতিয়া যোগ কৰিব দিছে যিহেতু আমি এনেকৈ লিখি ল'ব লাগিব, 308 যোগ মাইনাছ 470 বা মাইনাছ 470, হয়নে? এতিয়া এই যোগফলটো কৰাৰ আগত আমি এইখিনি মনত পেলাই লওঁ হা, মাইনাছ আৰু প্লাছ কৰিলে আমি মাইনাছ পাম, প্লাছ আৰু মাইনাছ কৰিলে মাইনাছ পাম, মাইনাছ মাইনাছ থাকিলে প্লাছ পাম, প্লাছ প্লাছ থাকিলে কি পাম, প্লাছ। এতিয়া যিহেতু তোমাৰ 308 আৰু 470 আছে, আমি এতিয়া বিয়োগ কৰিব লাগিব। যি কেনেকৈ আমি গম পালোঁ, কাৰণ ইয়াত যোগ আছে আৰু বিয়োগ আছে, আৰু যোগ আৰু বিয়োগ কৰিলে আমি জানোৱেই যে বিয়োগ হয়, হয়নে? আৰু যিহেতু 470টো ডাঙৰ হয় 308তকৈ, সেইকাৰণে মই সেইটো ওপৰত লিখি লৈছোঁ, তেতিয়া আমাৰ বিয়োগ কৰিলে সুবিধা হ'ব, হয়নে? এতিয়া 470ক যেতিয়া 308ক আমি বিয়োগ কৰোঁ, আমি পাওঁ 162 পাওঁ, 470 আৰু 308ক যদি আমি মাইনাছ কৰোঁ 162 পাওঁ, আৰু যিহেতু 470 এটা ডাঙৰ সংখ্যা 308তকৈ, আৰু 470ৰ আগত কি আছে, বিয়োগ চিন এটা আছে, সেইকাৰণে আমি ইয়াত বিয়োগ চিন বহুৱাব লাগিব। 2 নম্বৰটোত আহা, 614 আৰু মাইনাছ 312, 614 আৰু বিয়োগ 312। এতিয়া সেইটো আমি কি কৰিব লাগিব, এনেকৈ বহুৱাই ল'ব লাগিব, যোগ কৰিব দিছে যিহেতু, 614 যোগ আকৌ ব্ৰেকেটত আমি কি দিছোঁ, বিয়োগ 312, হয়নে? আৰু যোগ বিয়োগ মিলি কি হয়, যোগ আৰু বিয়োগ মিলিলে বিয়োগ হয়, মানে 614 312ক বিয়োগ কৰিব লাগিব। এয়া আমি কৰিলোঁ, কৰাত উত্তৰটো আমি কিমান পালোঁ, 302। 3 নম্বৰটোলৈ আহা, 518 আৰু বিয়োগ 609, এতিয়া আমি এনেকৈ লিখি ল'ব লাগিব, 518 যোগ ব্ৰেকেটত দিছোঁ আমি 600 বিয়োগ 609, যোগ আৰু বিয়োগ আছে, যোগ বিয়োগ হ'লে আমি জানোৱেই, যোগ আৰু বিয়োগ হ'লে সদায় বিয়োগ হয়, হয়নে? আৰু যিহেতু 609টো ডাঙৰ হয় 518তকৈ, সেইকাৰণে মই 609টো ওপৰত লিখি লৈছোঁ, তেতিয়া বিয়োগ কৰিবলৈ সুবিধা হ'ব। 609ৰে যেতিয়া 518ক আমি বিয়োগ কৰিম, তেতিয়া আমি পাওঁ 91 বা 91, হয়নে? আৰু যিহেতু 609 এটা ডাঙৰ সংখ্যা 518তকৈ, সেইকাৰণে তাৰ আগত বিয়োগ চিন আছে, সেইকাৰণে এই উত্তৰত কি বহিব, বিয়োগ 91 বা মাইনাছ 91। 5 নম্বৰ প্ৰশ্নটোলৈ চোৱা, 108 মাইনাছ 57 আৰু মাইনাছ 51। এতিয়া আমি কি কৰিব লাগিব, যিহেতু ইয়াত 3টা সংখ্যা আছে, দেখিছানে, এটা ধনাত্মক আৰু বাকীকেইটা কি, ঋণাত্মক। এতিয়া আমি আগত এনেকৈ লিখি ল'ম, যিহেতু যোগ কৰিব কৈছে, আমি এনেকৈ লিখি ল'ম, প্ৰথম লিখি লৈ লৈছোঁ 108 প্লাছ, আকৌ ব্ৰেকেটত কি আহিলে, মাইনাছ 57 প্লাছ, আকৌ ব্ৰেকেটত কি আহিলে, মাইনাছ 51। এতিয়া আমি জানো যে যোগ বিয়োগ কৰিলে বিয়োগ হয়, সেইকাৰণে বিয়োগ 57 আহিলে, আৰু যোগ বিয়োগ কৰিলে কি হয়, বিয়োগ মাইনাছ 51। এতিয়া আমি কি কৰিম, প্ৰথম এইটো সমাধান কৰি ল'ম, ঠিক আছে? এতিয়া এইটো সমাধান কৰোঁতে আমি উত্তৰ কিমান আহিলে, 51 আহিলে, 108ক বিয়োগ কৰিছোঁ 57ক, তেতিয়া আমি কিমান পালোঁ, 51। আকৌ 51 মাইনাছ 51 থাকিলে, হয়নে? এতিয়া 51 মাইনাছ 51 কৰিলে কি, শূন্য। 5 নম্বৰ প্ৰশ্নত কি দিয়া আছে চোৱা, সংখ্যাৰেখা ব্যৱহাৰ কৰি নিৰ্ণয় কৰা। এতিয়া ইয়াত সংখ্যাৰেখা ব্যৱহাৰ কৰি এইকেইটা প্ৰশ্নক নিৰ্ণয় কৰিব দিছে, ঠিক আছে? ইয়াৰ মই কেইটামান কৰাই দিছোঁ, 3 আৰু 4 নম্বৰটো তোমালোকে গৃহ কাৰ্য হিচাপে ল'বা। প্ৰথম প্ৰশ্নটো আছিলে, মাইনাছ 5তকৈ 5 বেছি, মাইনাছ 5তকৈ 5 বেছি হ'লে অখণ্ড সংখ্যাটো হ'ব। এতিয়া মাইনাছ 5 এটা ঋণাত্মক অখণ্ড সংখ্যা, হয়নে? এতিয়া এই ঋণাত্মক অখণ্ড সংখ্যাটোৰ লগত যেতিয়া 5 এটা যোগ কৰি দিব লাগিব, কিয়, কাৰণ ইয়াত বেছি বুলি কৈছে, বেছি হ'লে কি, যোগ কৰিব লাগিব, তেতিয়ানো আমি উত্তৰটো কি পাম, এডাল হৈছে এডাল সংখ্যাৰেখা। এতিয়া এই সংখ্যাৰেখাডালত আমি শূন্যৰ পৰা বাওঁফালে যাব লাগিব, কাৰণ মাইনাছ 5 দিয়া হৈছে, হয়নে? আমি এতিয়া যেতিয়া বাওঁফালে যাওঁ, আমি মাইনাছ 5ত ৰখিলোগৈ, এইটো 1, 2, 3, 4, 5, হয়নে? আকৌ কি কৈছে, যোগ কৰিব লাগিব কাৰ লগত, 5ৰ লগত, যিহেতু ইয়াত বেছি বুলি লিখিয়ে দিছে বা কৈয়ে দিছে, সেইকাৰণে আমি মাইনাছ 5ক যেতিয়া আকৌ 5ৰ লগত যোগ কৰিম, তেনেহ'লে 5টো এটা ধনাত্মক সংখ্যা, হয়নে? ধনাত্মকখিনি আমি কোনফালে পাওঁ,
সোঁফালে পাওঁ, সেইকাৰণে এতিয়া আমি এই বাওঁফালৰ পৰা আকৌ সোঁফালে যাব লাগিব। আকৌ বাওঁফালৰ পৰা সোঁফালে যেতিয়া যাম আমি পাঁচ একক যাব লাগিব, এইটো এক দুই তিনি চাৰি পাঁচ, পাঁচ একক। সেইকাৰণে মই এনেকৈ চিনডাল দি দিছোঁ, দেখিছানে পাঁচ। কিন্তু আমি ক'ত ৰখিলোঁহি, আমি ৰখিলোঁহি শূন্যত, হয়নে? এতিয়া সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব শূন্য। দ্বিতীয় প্ৰশ্নটো হৈছে মাইনাছ ছেভেনতকৈ দুই বেছি হ'লে অখণ্ড সংখ্যাটো হ'ব। এই সংখ্যা ৰেখাডালত আমি প্ৰথম মাইনাছ ছেভেনলৈকে যাব লাগিব শূন্যৰ পৰা, আৰু তাৰপিছত আকৌ দুই বেছি বুলি কৈছে যিহেতু দুইটো আমি মাইনাছ ছেভেনৰ লগত যোগ কৰিব লাগিব। দুই এটা হৈছে ধনাত্মক সংখ্যা, সেইকাৰণে আমি আকৌ দুইটো বাওঁফালৰ পৰা সোঁফালে যাব লাগিব। মানে এই সংখ্যা ৰেখাডালত চোৱা ভালকৈ, ছেভেন কৈছে মাইনাছ ছেভেন, আমি শূন্যৰ পৰা মাইনাছ ছেভেনলৈ আহিলোঁ, ঠিক আছে। এতিয়া দুই বেছি বুলি কৈছে যেতিয়া আকৌ আমি পিছুৱাব লাগিব, পিছুৱালে কি হ'ব, এইটো এক আহিলে এইটো দুই, আমি ক'ত ৰখিলোঁ, মাইনাছ ফাইভত ৰখিলোঁ, হয়নে? সেইকাৰণে ইয়াৰ উত্তৰটো কি হ'ব, মাইনাছ ফাইভ। পাঁচ নম্বৰ প্ৰশ্নটোলৈ আহা, দুয়োতকৈ সাত বেছি হ'লে অখণ্ড সংখ্যাটো হ'ব। এতিয়া দুয়ো এটা ধনাত্মক সংখ্যা, সাতো এটা ধনাত্মক সংখ্যা, সেইকাৰণে এইটো আমাৰ এতিয়া যোগ কৰিবলৈ অলপ উজু হ'ব। এই সংখ্যা ৰেখাডাল আমি আঁকি ল'লোঁ, হয়নে? এতিয়া শূন্যৰ পৰা আমি ক'লৈ যাব লাগিব, দুইলৈ, যিহেতু প্ৰথম দুই দিয়া আছে সেইকাৰণে দুইলৈ আহিলোঁ, হয়নে? আকৌ দুইৰ পিছত ক'লৈ যাব দিছে, সাত বেছি বুলি কৈছে, সেইকাৰণে আমি আকৌ সাত বেছি যাব লাগিব। ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব, এক দুই তিনি চাৰি পাঁচ ছয় সাত, হয়নে? আমি ক'ত ৰখিলোঁ বাৰু, আমি নাইনত ৰখিলোঁ, ন, নত ৰখিলোঁ, সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব নাইন। ছয় নম্বৰ প্ৰশ্নটো চোৱা, তলৰ খালী বাকচত শুদ্ধৰ বাবে আৰু অশুদ্ধৰ বাবে চিন দিয়া, মানে শুদ্ধ হ'লে এইটো চিন, অশুদ্ধ হ'লে এইটো চিন দিবলৈ কৈছে তোমালোকক এই বাকচকেইটাত। প্ৰথম প্ৰশ্নটো কি দিছে, তিনি যোগ বিয়োগ পাঁচ যদি আমি কৰোঁ আৰু মাইনাছ পাঁচ যোগ তিনি যদি আমি কৰোঁ, তাৰ উত্তৰকেইটা একেই বুলি কৈছে। এতিয়া এইটো শুদ্ধ নে অশুদ্ধ আমি চাওঁ আহা। কি দিছিলে, তিনি যোগ বিয়োগ পাঁচ দিছে। আমি জানো যে যোগ বিয়োগ হ'লে আমি কি পাম, বিয়োগ পাম, আৰু যিহেতু পাঁচটো এটা ডাঙৰ সংখ্যা, আমি পাঁচে তিনিক যদি বিয়োগ কৰোঁ আমি দুই পাম, হয়নে? আৰু পাঁচৰ আগত কি আছে, বিয়োগ, সেইকাৰণে তিনি ডাঙৰ, তিনিতকৈ পাঁচ ডাঙৰ, পাঁচৰ আগত বিয়োগ আছে, সেইকাৰণে দুইৰ আগত কি বহিব, বিয়োগ, ঠিক আছে। আৰু এইফালে দিয়া আছে, সোঁফালে দিয়া আছে মাইনাছ ফাইভ প্লাছ থ্ৰী, ইয়াতো একে, মাইনাছ প্লাছ মানে কি, মাইনাছ আৰু প্লাছ থাকিলে আমি জানো যে মাইনাছ হ'ব। এতিয়া পাঁচে তিনিক মাইনাছ যদি কৰোঁ আমি দুই পাম, হয়নে? এতিয়া পাঁচ ডাঙৰ নে তিনি ডাঙৰ, পাঁচ ডাঙৰ, আৰু পাঁচৰ আগত কি আছে, বিয়োগ চিনটো, সেইকাৰণে কি আহিলে, মাইনাছ টু। ইয়াৰ পৰা আমি কি গম পালোঁ, যে ইয়াৰ উত্তৰটো একেই, সেইকাৰণে এই প্ৰশ্নটোৰ উত্তৰ হৈছে শুদ্ধ। হ'ল, দুই নম্বৰটো চোৱা, মাইনাছ এইট প্লাছ মাইনাছ ছিক্স ইজ ইকুৱেল টু ছিক্স প্লাছ এইট। এতিয়া মাইনাছ এইট আছে, প্লাছ মাইনাছ দিয়া আছে, প্লাছ মাইনাছ হ'লে কি, মাইনাছ আহে, হয়নে? প্লাছ মাইনাছ হ'লে মাইনাছ আহে, তেনেহ'লে আকৌ আমি জানো যে মাইনাছ মাইনাছ হ'লে কি হয়, প্লাছ হয়, তেনেহ'লে আঠ আৰু ছয় যদি আমি যোগ কৰোঁ তেনেহ'লে আমি কিমান পাম বাৰু, শুদ্ধ, হয়নে? এতিয়া যিহেতু আমি শুদ্ধ পালোঁ আৰু দুটা সংখ্যা আগতে বিয়োগ চিন আছে, তাৰ আগত কি হ'ব, কাৰণে শুদ্ধ আগত বিয়োগ চিন হ'ব। আৰু সোঁফালে কি প্ৰশ্ন দিয়া আছে, ছিক্স প্লাছ এইট, ইয়াত এয়া এই ক্ষেত্ৰত দুটাতে যোগ চিন আছে, তেনেহ'লে আমি জানো যে আঠ আৰু ছয় যোগ কৰিলে শুদ্ধ হয়, হয়নে? কিন্তু যিহেতু ইয়াত কোনো ধৰণৰ বিয়োগ চিন নাই, অকল যোগ চিন আছে, কাৰণে এইটো কি হ'ল, প্লাছ ফৰ্টিন আহিলে। কিন্তু ইয়াৰ উত্তৰটো আৰু ইয়াৰ উত্তৰটো মিলিলেনে নাই মিলা, ইয়াৰ উত্তৰটো আৰু ইয়াৰ উত্তৰটো নাই মিলা, কিন্তু ইয়াত মিলিছে বুলি ইয়াত ইকুৱেল চিনটো দিয়া আছে, সেইকাৰণে এইটো অশুদ্ধ হ'ব। মানে সমান নহয়, ইয়াৰ উত্তৰটো ইয়াৰ লগত সমান নহয়। তিনি নম্বৰ চোৱা, মাইনাছ ফিফটিন প্লাছ ফিফটিন ইকুৱেল টু জিৰ', এইটোতো একেবাৰে উজু, তোমালোকে বুজি পাইছাই, বিয়োগ আৰু যোগ থাকিলে বিয়োগ কৰিব লাগিব, আৰু পোন্ধৰক যদি পোন্ধৰৰ লগত আমি বিয়োগ কৰি দিওঁ কি পাম, শূন্যই পাম, এইটো শুদ্ধ। মাইনাছ নাইন প্লাছ ছিক্স, বিয়োগ নয়ে ছহক ছয়ক, মাইনাছ নাইন প্লাছ ছিক্স, ইয়াৰ যিমান উত্তৰ হয় মাইনাছ ছিক্স প্লাছ নাইনৰ লগত সমান হয় নে নহয় আমি চাওঁ আহা।
माइनास नाइन प्लास सिक्स दिसे होने आमी जानू जे जुग वियोग आर जुग थाकिले कि हबो वियोगे हबो नक एटा छयक जेटा वियोग करिम तेटा आमी तीनी पाम आर नटो डांगर हय छयतके हेकाने कि हबो वियोग सिन्टो इयात बहिबो आको इयात कि दिया आछे माइनास सिक्स प्लास नाइन माइनास सिक्स प्लास नाइन दिसे होने एटा इयात वियोग आछे इयात जुग आछे तेन होले वियोग जुग करिले कि हय वियोगे हय नक ছয়ৰ লগত যেতিয়া বিয়োগ কৰিম তেতিয়া আমি তিনি পাম আৰু যিহেতু ন এটা ডাঙৰ নাম্বাৰ হয় বা সংখ্যা হয় ছয়তকৈ তেনেহ'লে ইয়াত কি পঢ়িব যোগ তিনি ইয়াৰ উত্তৰটো আৰু ইয়াৰ উত্তৰটো নিমিলিলে হয়নে ইয়াত কিন্তু মিলিছে বুলি কৈছে সেইকাৰণে এইটো অশুদ্ধ হ'ব।